ঘৰতো চলি আছে এতিয়া সেলিব্রিটি আহিছে কোন আহিছে সাওয়াহ পৰকবা বিহু খাইছে সাওয়াহ টনক আকুৱালি লব লাগিব গটিকে হে প্ৰচেষ্টাৰে এটা ব্যতিক্ৰমী চৰিত্ৰত অভিনয় কৰিছো আৰু লগতে ৰাজনীতিটো আকো এটা সাংবাদিকৰ চৰিত্ৰত অভিনয় কৰিছো প্ৰথমবাৰৰ বাবে আপোনালোকে চাব বুলি মোৰ আশা থাকিলে ধন্যবাদ আৰু একো নক শুভ ৰাত্ৰি আৰু ৰূপাংগী শৰ্মা আছে আমি এৱাৰ্ড তিনি চাৰিজনক